আজি আমাৰ গাঁৱত বহুদিন ধৰি এজন বেজৰ অবৈধ কাম কৰি আছে আৰু হেৰি আমি ৰাইজে বাধা দিয়াত সিহঁতে নামানে গাঁওবাসীসকলোক লৈ আমি বাধা প্ৰদান কৰিছোঁ তথাপি সিহঁতে মান মানামানি নকৰে আৰু গৰীব দুখীয়া মানুহৰ পৰা সিহঁতে হাজাৰ হাজাৰ টকা লোন টোন কৰি আছে হেৰি আমাৰ ঘৰৰ ওচৰৰ মানুহ এজন হ'ল জমিলা খাতুন আব্দুল হেয়ৰ বোৱাৰী আৰু দুজন হ'ল আব্দুল ল'ৰা এজন হ'ল আজিজুল ইছলাম আৰু এজন হ'ল চিৰাজুল ইছলাম আৰু আৰু এজন বোৱাৰী আছে আজিজুলৰ বোৱাৰী আঞ্জৰা খাতুন এই চাৰি পাঁচজনে মিলাই এটা অবৈধ বেজৰ কাম কৰি আছে আমি ৰাইজে সিহঁতক বাধা প্ৰদান কৰাত সিহঁতে আমাক ওলটাই গালি গালাজ পাৰি থাকে আৰু গৰীব দুখীয়া মানুহৰ পৰা বহুত দিন ধৰি আজি বহুত দিনৰ পৰা এনেকুৱা কৰি আছে আমি প্ৰশাসনক দুই বাৰ জনাইছোঁ আগতীয়াকৈ জনাইছোঁ এই তিনি তাৰিখেও আমি জনাইছোঁ গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি বিনম্ব অনুৰোধ জনাওঁ যাতে প্ৰশাসনে এই অবৈধ বেজৰ কাম বন্ধ কৰি দিয়ে